নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। আজি মই সয়াবিন আৰু কণীৰে এটা ৰেচিপি বনাম। তাৰ বাবে মই লৈছোঁ আধা বাটি সয়াবিন লৈছোঁ। সয়াবিনখিনি মই অলপ সময়ৰ কাৰণে বইল কৰিম। মই এনেদৰে চচপেন এটা গেছত বহাই দিছোঁ আৰু সয়াবিনখিনিও দি দিছোঁ। 2 মিনিটমান সময় মই বইল কৰিম। সয়াবিনখিনি বইল হয় মানে মই এইফালে দুটা বিলাহী লৈছোঁ, পকা বিলাহী, এটা পিঁয়াজ কাটি লৈছোঁ, দুটা কেঁচা জলকীয়া লৈছোঁ আৰু কেইফুটামান মই 7-8 ফুটামান ৰচুন লৈছোঁ আৰু এটুকুৰা আদা লৈছোঁ। এই সকলোখিনি বস্তু মই এই চব্জিখন বনাওঁতে এতিয়া ব্যৱহাৰ কৰিম। আৰু তাত লৈছোঁ মই এটা ডাঙৰ আলু লৈছোঁ, ডাঙৰ আলু এনেকৈ পিচ কৰি কাটি লৈছোঁ আৰু এটা কণী লৈছোঁ। এইফালে মোৰ সয়াবিনখিনিও প্ৰায় হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই ভালদৰে চেপি ল'ম, পানীখিনি পঠিয়াই দিম আৰু চেপাৰ পিছত মোৰ এনেকুৱা হ'ল। এইখিনি দেখিছেনে? অৱশ্যে ডাঙৰ সয়াবিনটো ল'লে বেছি ভাল লাগে। মোৰ সৰু আছিলে কাৰণে সৰুৱে ল'লোঁ। এতিয়া মই সয়াবিনখিনি এই ডিমটো দেখাইছিলোঁ যে সেইটো এড কৰি দিম। এতিয়া সয়াবিনখিনিৰ লগত ভালদৰে মই মিক্স কৰি ল'ম। চাব যাতে সয়াবিন প্ৰতি টুকুৰা সয়াবিনতে যাতে কণীটো লাগিবই আৰু এনেকৈ ভালদৰে কৰি ল'ব। তেতিয়া মই ইয়াতে আকৌ দিম হালধি দিম আৰু লগতে দি দিম জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ। মই ঘৰতে প্ৰস্তুত কৰি লৈছোঁ। এইটো জানে আপোনালোকে মই ঘৰতে বনাওঁ বুলি। এনেদৰে এতিয়া আকৌ সকলোখিনি মিশ্ৰণ মই ভালদৰে মিহলি কৰি ল'ম আৰু তাতে এড কৰি দিম সোৱাদ অনুসৰি নিমখ। অৱশ্যে আকৌ পিছতো দিম নিমখ। এতিয়া ইয়াত ফ্ৰাই কৰোঁতে ভালকৈ সিজিবৰ কাৰণে মই দি দিছোঁ। এইফালে মই কেৰাহী এখন পাতি ল'লোঁ। কেৰাহী গৰম হ'লত মই তাত মিঠাতেল এড কৰিছোঁ। সেই মিঠাতেলতে মই এতিয়া আলুখিনি ফ্ৰাই কৰি ল'ম। প্ৰথমে আলুখিনি মই সম্পূৰ্ণকৈ ফ্ৰাই কৰি ল'ম। তেতিয়া কি হয়, সোনকালে হয় আৰু তৰকাৰীখন। এনেদৰে মই ফ্ৰাই কৰি ল'ম। ইয়াতে অলপ নিমখো এড কৰি দিম, তেতিয়া খাবলৈ অলপ ভাল লাগিব। আৰু এটা কথা, মোৰ ভিডিঅ'বিলাক চাই আপোনালোকৰ কেনে লাগে নিশ্চয় কমেণ্ট কৰি জনাব। মই আশাৰে ৰৈ থাকিম আৰু ভাল লাগিলেতো লাইক এটা কৰি দিবই। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ইমান মৰম দিছে তেওঁলোকক মই বহুত ধন্যবাদ জনাইছোঁ। আৰু আজি যিসকলে নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে তেওঁলোককো মই অনুৰোধ জনাম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু মোক উৎসাহিত কৰে মই নতুন ভিডিঅ' বনাবৰ কাৰণে। এয়া মোৰ আলু ফ্ৰাই হৈ গ'ল। এতিয়া মই সেই একেখন কেৰাহীতেই তেলখিনি আছিলে যে তাতে মই সয়াবিনখিনি দি দিম আৰু ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। এইফালে সয়াবিন ফ্ৰাই হয় মানে মই এইফালে গ্ৰাইণ্ডাৰটোত মিক্সাৰখিনি বনাই ল'ম। এয়া মোৰ বিলাহীৰ পেষ্টটো হৈ গ'ল। এতিয়া মোৰ এইফালে চালুহি আহি সয়াবিনো ফ্ৰাই হৈ গৈছে। এতিয়া মই সয়াবিনখিনি কাঢ়ি থ'ম। এয়া ফ্ৰাই কৰা সয়াবিনখিনি। মই কণী এটা ব্যৱহাৰ কৰিছিলোঁ, আপোনালোকে সৰহকৈও কৰিব পাৰে। আকৌ সেই একেখন কেৰাহীতে মই আকৌ মিঠাতেল দিলোঁ। তাতে মই গোটা জিৰা দিছোঁ, তাৰপিছতে এইখিলা তেজপাত দিছোঁ। এতিয়া এই বনাই লোৱা পেষ্টটো তাতে ঢালি দিম। এয়া দেখিছেনে? এনেদৰে এতিয়া গোটেইখিনি মিক্স কৰি ল'ম। যিহেতু মই কেঁচাকৈ বস্তুখিনি পেষ্ট বনাইছিলোঁ, ৰচুন, পিঁয়াজ, আদা, সেইকাৰণে মই এতিয়া অলপ সময়ৰ কাৰণে ভাজিব লাগিব। যিহেতু ৰচুনৰ কেঁচা গন্ধটো থাকি গ'লে তৰকাৰীখন খাবলৈ ভাল নালাগিব। সেইকাৰণে মই এতিয়া অকণ পানীও এড কৰি দিছোঁ।
নহ'লে মছলাখিনি কেৰাহীত লাগি যাবও পাৰে। এতিয়া ভালদৰে সিজিবলৈ দিম। আৰু তাতে মই হালধি এড কৰি দিম। এতিয়া ভালদৰে লৰাই দিম আৰু মই ইয়াত অকণমান মছলা দিম। মছলা মই বেলেগ নিদিওঁ, ইয়াত অকণমান মই মাংসত দিয়া মছলাই ব্যৱহাৰ কৰিম, মিট মছলা। যিহেতু চয়াবিন তৰকাৰীখন যাতে খাওঁতে অকণ মাংস ভাৱ এটা আহে, মই সেইটো ভাৱতেই বনাইছোঁ এনেদৰে। মাছ মাংস নহ'লেও আমি এনেধৰণৰ এটা ৰেচিপি বনাই সুস্বাদুভাৱে খাব পাৰোঁ, সেইটো আশাৰে মই এই ৰেচিপিটো আপোনালোকলৈও আগবঢ়াইছোঁ। মই মাছ মাংস নাথাকিলে এনেদৰে চয়াবিন বনাওঁ, আপোনালোকেও বনাই চাব মই যেনেদৰে বনাইছোঁ। এতিয়া তাতে মই ফ্ৰাই কৰি লোৱা আলুখিনি দি দিম। বেছি সময় নালাগে আৰু এতিয়া গোটেইবিলাকতো সিজি থকা বস্তুৱেই, এই তৰকাৰীখন বনাওঁতে বেছি সময় নালাগেই। এতিয়া মই আলুখিনি ভালদৰে লৰাই দিলোঁ আৰু তাত এতিয়া মই চয়াবিন আৰু কণী দি যিটো বনাইছিলোঁ, ফ্ৰাই কৰি লৈছিলোঁ, সেইখিনি ইয়াতে এড কৰি দিম। এতিয়া সকলো মিশ্ৰণটো ভালদৰে মিহলাই দিম আৰু মই অকণমান পানী দি দিছোঁ, কাৰণ বেছি শুকান হৈ গ'লেও খাবলৈ ভাল নালাগিব। মই অকণমান গ্ৰেভিকৈ ৰাখিম। এতিয়া অলপ সময় উতলিবলৈ দিম, মানে ভালদৰে মিক্স হ'ব আৰু তেতিয়া খাবলৈ ভাল লাগিব। আৰু আপোনালোকে ইয়াতে এটা বস্তু এড কৰি দিব, ধনিয়া পাত। মোৰ ধনিয়া পাত নাছিলে, সেইকাৰণে মই ধনিয়া পাত দিয়া নাই। এয়া মোৰ তৈয়াৰ হৈ গ'ল চয়াবিন, কণী, আলুৰ তৰকাৰী। লাগিছেনে মাংসৰ লুক এটা? এনেদৰে মই তৈয়াৰ কৰিলোঁ। মাছ মাংস নাথাকিলেও আমি এনেদৰে এখন সুস্বাদু ব্যঞ্জন তৈয়াৰ কৰি ল'ব পাৰোঁ।